অবহেকত অন্তৱৰ্তীকালীন জামিন পালে কাৰাবন্দী ভিক্টৰ আছে 29 ছেপ্টেম্বৰলৈ ভিক্টৰৰ জামিন মঞ্জুৰ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে 26,000 নিযুক্তি কেলেংকাৰীৰ অভিযোগ উত্থাপন কৰি কাৰাৰুদ্ধ হৈছিল ভিক্টৰ জামিন পালে ভিক্টৰ আছে আদালতত ৰুজু কৰা গুছৰৰ ন্যায়্যতা দিব নোৱাৰিলে মহানগৰ আৰক্ষী ইয়াতে 153 এ ধাৰাটো যেটো লগোৱা হৈছিল এটো সাধাৰণতে ৰিলিজিয়াস গ্ৰুপ বা তেনেকুৱা লিংগুইষ্টিক গ্ৰুপ রেশিয়াল গ্রুপ কাস্ট তেওঁলোকৰ মাজত যদি সংঘাত হয় তেতিয়াহে হয় নিযুক্তি প্ৰক্ৰিয়াত অনিয়মৰ অভিযোগ তুলি গ্ৰেপ্তাৰ হৈছিল ভিক্টৰ দাস ছেপ্টেম্বৰৰ 9 তাৰিখে গ্ৰেপ্তাৰ কৰি পানবজাৰ আৰক্ষীৰ সোধা-পোছাৰ বাবে 7 দিনৰ জিম্মাত লৈছিল ভিক্টৰ দাসক জেৰাৰ মাজতে স্বাস্থ্য পৰীক্ষাৰ বাবে নিয়াৰ সময়ত যুঁজি যোৱাৰ হুংকাৰ দিছিল ভিক্টৰে আৰক্ষীয়ে 5টা ধাৰাত ৰুজু কৰিছিল গোচৰ ভিক্টৰৰ গ্ৰেপ্তাৰৰ সমৰ্থনত সোচ্চাৰ হৈছিল শাসকীয় পক্ষ বিপরীতে বিরোধীর নেটিজেনে আক্রমণ লক্ষ্য করে লৈছিল আরক্ষীর শাসকীয় পক্ষ পাছে শুক্রবারে অবসান ঘটিল বিতর্ক ভিক্টর দাসের বিরুদ্ধে ভারতীয় দণ্ডবিধির 153A আর 384 ধারা রুজু করার সপক্ষে আদালতক পতিয়ন নিয়াব নোৱাৰিলে আমি গোটেই ধারাখিনি দেখাই দিয়ার পিছত পতিয়ন গল যে এই ধারাগিতা প্রাইমা ফেসি ভিক্টর দাসের ক্ষেত্রে হয়তো অ্যাপ্লিকেবল নহব সরকারি পক্ষর ভিক্টর দাসের অধিবক্তার যুক্তি শুনার পাশত আদালতে মঞ্জুর করলে ভিক্টর দাসের অন্তর্বর্তীকালীন জামিন ইন দি মিন টাইম তেখেতক অন্তর্বর্তীকালীন জামিন দান করবে ভিক্টর দাসের জামিনের আবেদন মঞ্জুর করে আদালতে 29 সেপ্টেম্বরত কেস ডায়েরি দাখিলের নির্দেশ দিলে আর পাবলিক প্রসিকিউটরক কেস ডায়েরি দাখিল দিব দিলে 29 তারিখে অচিৰেই মুকলি আকাশৰ তললৈ ওলাব পানবজাৰ আৰক্ষী জিম্মাত থকা ভিক্টৰ দাস জামিনবিহীন ধাৰাত গোচৰ ৰুজু কৰি অভিযুক্ত দোষী সাব্যস্ত কৰিব নোৱাৰিলে অসম আৰক্ষীয়ে ভাস্কৰ জ্যোতি হাজৰিকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট